हेलो एवरीवन, वेलकम टू लर्न विथ यस्मिन। आज भिडियोत आम आलोचना करम क्लास 12 बायोलॉजीर चैप्टर 12 जैव प्रजुक्ति विद्या और इयार प्रयोग। इयार आम इयरली क्वेश्चन पेपर सॉल्व करी आसिलु। सो आज आम इयरली क्वेश्चन पेपर 2016, 2017, 2018, 2019 और 2020 क्वेश्चन आंसर आलोचना कर। आज प्रथम तो क्वेश्चन से क्वेश्चन नम्बर 1 खाली ठाई पूरण करा आहि से 2016। क्वेश्चन प्रथम ट्रांसजेनिक गायगुरु रोजीर गाखीरत मानव आल्फा देश आसे। इतना प्रथम तो जी ट्रांसजेनिक प्राणी आसिल हेतु आसिल एजनी गुरु जार नाम आसिल कि रोजी। इतना एक रोजीर गाखीरत मानुहर प्रयोजन हुआ एविध प्रोटीन आसिल हे प्रोटीन विधर नाम कि लिख दिसे। सो एन्सार होइसे लैक्टो एल्बुमिन। प्रथम ट्रांसजेनिक गायगुरु रोजीर गाखीरत मानव आल्फा लैक्टो एल्बुमिन आसे। तार पिछत क्वेश्चन नम्बर 2 GMO माने कि 2017 आई से। GMO माने कि लिख दिसे। GMO माने होइसे जिनियो भावे रूपांतरित जीव। GMO माने होइसे कि जेनेटिकली मॉडिफाइड ऑर्गेनिज्म। GMO फुल फॉर्म होइसे जेनेटिकली मॉडिफाइड ऑर्गेनिज्म जाक अखमियात कुआ होय जिनियो भावे रूपांतरित जीव। GMO डेफिनेशन होइसे जिनियो अभिसंत्रणर द्वारा प्राणी बा जिकुनो जीवत वांछित जीन संस्थापन करी उन्नत गुणजुक्त जीव सृष्टि कराके GMO बोले। GMO माने होइसे कि जदि कोनो एटा प्राणी जत एटा वांछित जीन आसे आमी बिचरा एटा जीन आसे हेतु प्राणीर परा हेतु जीन आहरण करी पेलाय आन एटा प्राणीर देहत हुमुवाय दि पेलाय हे निर्दिष्ट गुणजुक्त प्राणीटो सृष्टि करा बा जीवटो सृष्टि कराके GMO बुली कुआ है। क्वेश्चन नम्बर 3 GEAC बुलिले कि बुझा। जिनियो कारिकरी विद्यार गवेषणा ई केनेदरे नियंत्रण करे 2017 आही से। GEAC माने कि है आरो ई जिनियो कारिकरी विद्या तमाने जिनियो अभिसंत्रण बा जीव प्रजुक्ति विद्यार गवेषणा कि दरे नियंत्रण करे लिखिबो लागे। एन्सार होइसे GEAC सम्पूर्ण रूप हल जेनेटिक इंजिनियरिंग एप्रुवल कमिटी। सो GEAC होइसे एटा कमिटी एटा संस्था जार फुल फॉर्म होइसे कि जेनेटिकली इंजिनियरिंग एप्रुवल कमिटी अखमियात होइसे जिनियो अभिसंत्रण अनुमोदन कमिटी। जिनियो अभिसंत्रण अनुमोदन कमिटी बुली कुआ हय इयाक। इ भारत सरकारर बन आरु परिवेश मंत्रालयर तत्वावधानत गठित एटा संस्था। भारत सरकारर बन आरु परिवेश मंत्रालये हातत लवा एटा संस्था होइसे GEAC। GEAC ए जिनियो कारिकरी विद्यार गवेषणाक नियंत्रण करा पद्धतिबोर होइसे। GEAC आमार जितु जिनियो कारिकरी विद्या आछे एटुक बहु परिमाणे नियंत्रण करे आरु नियंत्रण कि दिशत नियंत्रण करे हे आमी सामे दिया। सो नम्बर 1 होइसे भारतवर्षत आनुवंशिक रूपान्तरित जीवर द्वारा उत्पादित सामग्रीक व्यवसायिक अनुमोदन अनुमति प्रदान करे। तामाने भारतवर्षत जीवर जेनेटिकली रूपान्तरित जीव GMOर परा जीवर उत्पादन पा जाए हे उत्पादनबोरक व्यवहार करिबो परा जाबने नाय तार अनुमति प्रदान करे GEAC-ए। तार पिछत जिनियो भावे रूपान्तरित जीवबोर जाते परिस्थिति तंत्रर क्षति करिबो नोवारे तार प्रति लक्ष्य राखे। तार माने कि होइसे आमार जितु परिस्थिति तंत्र आछे आमार परिस्थिति तंत्रटो एटा नीति नियमत चलि थाके एटा नीति नियमत सार्कुलारे चलि थाके। एतिया ताते जदि एटा नतुन जीव आहि पेलाय जदि हुमाय हेतु जीवे जाते परिस्थिति तंत्रर एइ जीवर सार्केल आछे जेनेकुवा खाद्य श्रृंखल खाद्य
জাল এইবোৰত যাতে বিশেষ ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰখা ইয়াৰ কাম। তাৰপিছত নম্বৰ থ্ৰী হৈছে জি ই এ চিয়ে আনুবংশিক ৰূপান্তৰিত জীৱৰ উৎপাদন বিক্ৰী আমদানি আৰু ব্যৱহাৰৰ সীমাবদ্ধতাৰ অনুমতি প্ৰদান কৰে। এতিয়া আনুবংশিকভাৱে ৰূপান্তৰিত জীৱৰ পৰা যিবোৰ প্ৰডাক্ট পোৱা যায় সেই প্ৰডাক্টসমূহ আমদানি কৰিব পৰা যাবনে নাই, বিক্ৰী কৰিব পৰা যাবনে নাই। যেনেকুৱা এটা উদাহৰণ হৈছে সোণালী ধান। সোণালী ধান এতিয়াও বজাৰত বিক্ৰী কৰিবলৈ অনুমতি দিয়া হোৱা নাই। যেতিয়া জি ই এছ চিয়ে ইয়াক অনুমতি দিব বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ পিছত, তেতিয়াহে ইয়াক বজাৰত বিক্ৰী কৰিব পৰা যাব। চ' জি ই এছ চিয়ে যিকোনো জি এম অ'ৰ পৰা উৎপন্ন হোৱা প্ৰডাক্টসমূহক আমদানি কৰা, বিক্ৰী কৰা বা ব্যৱহাৰৰ সীমাবদ্ধতা, ব্যৱহাৰৰ সীমাবদ্ধতা মানে হৈছে কি এক্সপায়ৰী ডেট, সেই যিটো এক্সপায়ৰী ডেট সেইটো নিৰ্ধাৰণ কৰে জি ই এ চিয়ে। তাৰপিছত কুৱেশ্যন নম্বৰ ফ'ৰ, ট্ৰান্সজেনিক জীৱ কি 2018ত আহিছে। এনচাৰ হৈছে জিনীয় অভিযন্ত্ৰণৰ দ্বাৰা বাঞ্ছিত জিন জীৱত সংস্থাপন কৰি উন্নত গুণসম্পন্ন জীৱ সৃষ্টি কৰাকে ট্ৰান্সজেনিক জীৱ বুলি কোৱা হয়। তাৰমানে জিনীয় অভিযন্ত্ৰণ পদ্ধতিৰ দ্বাৰা বিভিন্ন আহিলা ব্যৱহাৰ কৰি যিবোৰ ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়াছ আছে সেইবোৰ ব্যৱহাৰ কৰি এটা প্ৰাণীৰ পৰা মনে বিচৰা এটা জিন আহৰণ কৰি পেলাই আন এটা প্ৰাণীত সংস্থাপন কৰি সেই জিনৰ চৰিত্ৰটো প্ৰকাশ কৰিব পৰাকৈ এটা নতুন গুণসম্পন্ন বা উন্নত গুণসম্পন্ন জীৱ সৃষ্টি কৰাকে ট্ৰান্সজেনিক জীৱ বুলি কোৱা হয়। যেনেকুৱা ইনচুলিন সৃষ্টি কৰাৰ কাৰণে কি কৰা হয়, যিটো মানৱ ইনচুলিন সৃষ্টি কৰা জিন আছে সেই জিনটো ই কলাই বেক্টেৰিয়াত সংস্থাপন কৰা হয়। তেতিয়া ই কলাই বেক্টেৰিয়াটো কি হৈ যায়, ট্ৰান্সজেনিক বেক্টেৰিয়া হৈ যায়, হয়নে? তাৰপিছত সেই ট্ৰান্সজেনিক বেক্টেৰিয়াৰ পৰা বহুত ইনচুলিন সৃষ্টি হয়। চ' এনেদৰে কি কৰা হয় যে এটা বাঞ্ছিত জিন যেতিয়া জীৱত সংস্থাপন কৰা হয় তেতিয়া তাক ট্ৰান্সজেনিক জীৱ বুলি কোৱা হয়। কুৱেশ্যন নম্বৰ ফাইভ, চমু টকা লিখা 2018ত আহিছে, আণৱিক নিদান। যিকোনো ৰোগৰ চিকিৎসাৰ বাবে আৰম্ভণিতে ৰোগ চিনাক্তকৰণ আৱশ্যকীয়। আণৱিক নিদানৰ সহায়ত আগতীয়াকৈ ৰোগ চিনাক্তকৰণ কৰিব পৰা যায়। কেইটামান আণৱিক নিদান পদ্ধতি হ'ল, চ' আণৱিক নিদান হৈছে কি এনেকুৱা এটা প্ৰক্ৰিয়া যাৰ সহায়ত যিকোনো এটা ৰোগ ইয়াৰ লক্ষণ দেখা দিয়াৰ আগতে ধৰা পেলাব পৰা যায়। এতিয়া এই ৰোগসমূহ যেনেকুৱা কেঞ্চাৰৰ দৰে যিবোৰ ৰোগ আছে সেই ৰোগসমূহৰ চিকিৎসা তেতিয়াহে সম্ভৱ হয় যদি ফাৰ্ষ্ট ষ্টেজত ধৰা পৰে, আৰু ফাৰ্ষ্ট ষ্টেজত সাধাৰণতে লক্ষণসমূহ দেখিবলৈ পোৱা নাযায়। চ' সাধাৰণ যিবোৰ টেষ্ট আছে, সচৰাচৰ কৰি থকা যিবোৰ টেষ্ট আছে, যেনেকুৱা টেষ্ট পৰীক্ষা, তাৰপিছত ইউৰিন টেষ্ট, এইবোৰৰ দ্বাৰা ৰোগ তেতিয়া ধৰা পৰে যেতিয়া ইয়াৰ লক্ষণ দেখা দিয়ে। কিন্তু আণৱিক নিদান, নিদান মানে হৈছে ডায়গ্ন'চিছ, আণৱিক নিদান হৈছে এনেকুৱা এটা পদ্ধতি যাৰ সহায়ত ৰোগসমূহ লক্ষণ দেখা দিয়াৰ আগতে, তাৰমানে অকণমান জাষ্ট ভাইৰাছ বা বেক্টেৰিয়া যিটো ৰোগ উৎপাদক আছে সেইটো সোমোৱাৰ লগে লগে ইয়াক ধৰা পেলাব পৰা যায়। কেইটামান আণৱিক নিদান পদ্ধতি হৈছে, নাম্বাৰ ওৱান পলিমাৰে চেইন ৰিয়েকশ্যন পি চি আৰ, এনজাইম লিংকড ইমিউনো চৰ্ভেণ্ট এছে এলিছা টেষ্ট, এইকেইটা হৈছে কি আণৱিক নিদান কৰা কিছুমান পদ্ধতি। সচৰাচৰ কৰা নিদান পৰীক্ষাত ৰোগজনক বেক্টেৰিয়া ভাইৰাছ চিনাক্ত হয় যেতিয়া ৰোগৰ লক্ষণ দেখা দিয়ে, কিন্তু তেতিয়া দেহত ৰোগজনকৰ পৰিমাণ বাঢ়ি যায়। চ' যেতিয়া ৰোগৰ যিটো ৰোগ উৎপাদক আছে, যিটো এণ্টিজেন আছে, এণ্টিজেনৰ পৰিমাণ যেতিয়া বহুত বেছি বাঢ়ি যায় তেতিয়াহে শৰীৰত লক্ষণ দেখিবলৈ পোৱা যায়। আৰু সচৰাচৰ কৰা টেষ্টবোৰত যেতিয়া এণ্টিজেনৰ পৰিমাণ বাঢ়ি যায় তেতিয়াহে ইয়াক ধৰা পেলোৱা হয় আৰু তেতিয়া ট্ৰিটমেণ্টটো অকণমান কঠিন হৈ পৰে। সেইকাৰণে পি চি আৰ পদ্ধতিৰ দ্বাৰা দেহত বেক্টেৰিয়া ভাইৰাছৰ পৰিমাণ কম থাকিলেও নিউক্লিক এচিডৰ পৰিমাণ
বৃদ্ধি কৰি ইয়াৰ উপস্থিতি ধৰা পেলাব পৰা যায়। এতিয়া পি চি আৰ পদ্ধতিত কি কৰা হয়, ডি এন এৰ সংখ্যা বৃদ্ধি কৰা এটা পদ্ধতি হৈছে কি পি চি আৰ পদ্ধতি। এতিয়া বেক্টেৰিয়া ভাইৰাছৰ পৰিমাণ যদিও কম থাকে তথাপি পি চি আৰ পদ্ধতিৰ দ্বাৰা ইয়াৰ যিবোৰ নিউক্লিক এচিড আছে ডি এন এ আৰ এন এ ভাইৰাছৰ যিটো মূল জিনীয় পদাৰ্থ সেইটো হৈছে আৰ এন এ, বাকীবোৰৰ ডি এন এ। চ' ইয়াক এই দুটা কি বুলি কোৱা হয়, নিউক্লিক এচিড বুলি কোৱা হয়। চ' পি চি আৰ পদ্ধতিৰ দ্বাৰা এই নিউক্লিক এচিডৰ পৰিমাণ বৃদ্ধি কৰি পেলাই ৰোগ উৎপাদক ধৰা পেলাব পৰা যায় বা ৰোগৰ সম্ভাৱনা ধৰা পেলাব পৰা যায়। এইডছ, কৰ্কট ৰোগ আদি ভয়ানক ৰোগবোৰ আণৱিক নিদানৰ দ্বাৰা আগতীয়াকৈ চিনাক্ত কৰিব পৰা যায়। এতিয়া এইডছ হৈছে এনেকুৱা এটা ৰোগ যাৰ চিকিৎসা এতিয়ালৈকে সম্ভৱ নহয়, তথাপি যদি আগতীয়াকৈ ধৰা পেলাব পৰা যায় তেতিয়াহ'লে মানুহজনে বহুত প্ৰিকশ্যন ল'ব পাৰে যাতে এইটো ৰোগ বেলেগলৈ বিয়পি নাযায়। চ' এনেকুৱা ৰোগ আগতীয়াকৈ ধৰা পেলাব পৰা যায় আণৱিক নিদানৰ সহায়ত। কৰ্কট ৰোগ যাৰ চিকিৎসা অতি কম ৰোগ উৎপাদক থাকোঁতে যদি ধৰা পৰে তেতিয়াহ'লে চিকিৎসা সম্ভৱ হয় আৰু তেনে ক্ষেত্ৰত আণৱিক নিদান এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কোৱেশ্চন নম্বৰ 6, বংশান্তৰিত উদ্ভিদ কি? বংশান্তৰিত উদ্ভিদৰ দুটা সুবিধা আৰু এটা উদাহৰণ লিখা 2019 আহিছে। বংশান্তৰিত উদ্ভিদ মানে ট্ৰান্সজেনিক উদ্ভিদ যিবোৰ আছে। চেন্সাৰ হৈছে জিনীয় অভিযন্ত্ৰণৰ দ্বাৰা এটা উদ্ভিদৰ পৰা বাঞ্ছিত জিন আহৰণ কৰি পোষক উদ্ভিদত সংস্থাপন কৰি উন্নত গুণসম্পন্ন উদ্ভিদ সৃষ্টি কৰাকে বংশান্তৰিত উদ্ভিদ বুলি কোৱা হয়। বংশান্তৰিত উদ্ভিদত এটা উদ্ভিদৰ পৰা জিন কিছুমান আহৰণ কৰি পেলাই আন এটা উদ্ভিদত সংস্থাপন কৰা হয়, যেনেকুৱা টমাটোৰ ভিতৰত এপেল এনেকুৱা এটা উদাহৰণ। তাৰমানে বাহিৰৰ পৰা টমাটো যেন দেখি কিন্তু ভিতৰত এপেলৰ দৰে। চ' ইয়াতে এপেল আৰু টমাটো দুটা জিন একেলগে সংস্থাপন কৰি পেলাই এটা উন্নত গুণসম্পন্ন উদ্ভিদ সৃষ্টি কৰা হৈছে যাক বংশান্তৰিত উদ্ভিদ বুলি কোৱা হয়। ইয়াৰ পিছৰখিনি কোৱেশ্যন আছে বংশান্তৰিত উদ্ভিদৰ দুটা সুবিধা। চ' বংশান্তৰিত উদ্ভিদৰ দুটা সুবিধা হ'ল, নাম্বাৰ 1, ইয়াৰ পৰা শস্যৰ উৎপাদন বেছি হয়। বংশান্তৰিত উদ্ভিদক এনেকুৱা ধৰণৰ জিন ব্যৱহাৰ কৰা হয় যিয়ে শস্যৰ উৎপাদন বেছি দিব পাৰে। নাম্বাৰ 2, উদ্ভিদসমূহ অজৈৱিক চাপ যেনে উষ্ণতা, খৰাং, লৱণ আদিৰ বিৰুদ্ধে বেছি শক্তিশালী। যিকোনো অজৈৱিক কাৰকৰ প্ৰতি উদ্ভিদসমূহ শক্তিশালী হয় কাৰণ ইয়াতে দুটা উদ্ভিদৰ জিন থাকে যাৰ কাৰণে উদ্ভিদবোৰ শক্তিশালী হয়। ইয়াৰ পিছৰ কোৱেশ্যন হৈছে বংশান্তৰিত উদ্ভিদৰ এটা উদাহৰণ। চ' উদাহৰণ হৈছে বিটি কপাহ, বিটি বিলাহী আছে, বিটি ধান আছে, এইবোৰ হৈছে কি বংশান্তৰিত জীৱ। এই বিটিবোৰ হৈছে ইহঁত কীট পতংগৰ বিৰুদ্ধে যুঁজিব পৰা কীট পতংগ প্ৰতিৰোধী উদ্ভিদ। কোৱেশ্যন নম্বৰ 7, বিটি মানে কি বুজা? এনচাৰ হৈছে বিটি হ'ল বেচিলাছ থুৰেঞ্জিয়েছিছ নামৰ এবিধ বেক্টেৰিয়া। বিটি হৈছে এবিধ বেক্টেৰিয়া যাৰ ফুল ফৰ্ম হৈছে বি বেচিলাছ আৰু টি হৈছে থুৰেঞ্জিয়েছিছ। চ' ইয়াৰ পৰা জৈৱ বিষ প্ৰস্তুত কৰি কীট প্ৰতিৰোধী উদ্ভিদ সৃষ্টি কৰা হয়। তাৰমানে এই বেক্টেৰিয়াবিধত এবিধ বিষ থাকে, যিটো বিষ যেতিয়া বেক্টেৰিয়াটোৰ দেহত থাকে তেতিয়া ই ইনএক্টিভ থাকে, তেতিয়া ই অসক্ৰিয় থাকে। কিন্তু যেতিয়া ইয়াক বেক্টেৰিয়া তাৰমানে পোক পৰুৱাৰ ভিতৰত প্ৰৱেশ কৰে তেতিয়া ই এক্টিভ হৈ যায় আৰু ইহঁতে পোক পৰুৱাসমূহক ধ্বংস কৰে। চ' বিটিৰ দ্বাৰা কীট প্ৰতিৰোধী উদ্ভিদ সৃষ্টি কৰা হয়। কোৱেশ্যন নম্বৰ 8, আনুবংশিক প্ৰযুক্তিৰ সহায়ত ইনচুলিন কেনেদৰে
প্রস্তুত করে 2020 তাইছে। আনুবংশিক প্রযুক্তি বা জীব প্রযুক্তিবিদ্যার দ্বারা কেনেকৈ ইনসুলিন প্রস্তুত করিব পারি? এনসার হয়েছে, ইনসুলিন হল এবিধ হরমোন, ইয়ার অভাবত মানুষের মধুমেহ রোগ হয়। সো ইনসুলিন এবিধ হরমোন হয়, যেতিয়া এই হরমোনের পরিমাণ কমি আহে তেতিয়া মানুষের মধুমেহ রোগ তারমানে ডায়াবেটিস হয়। আনুবংশিক প্রযুক্তিবিদ্যার দ্বারা ইনসুলিন প্রস্তুত করিব পারি। ইয়ার বাবে মানুষের জিন ব্যাকটেরিয়া সংস্থাপিত করে বংশান্তরিত ব্যাকটেরিয়া সৃষ্টি করা হয়। এইটো পদ্ধতিত কি করা হয়, মানুষের ইনসুলিন সৃষ্টি করিব পরা যেটু জিন আছে সেইটো জিন ব্যাকটেরিয়ার দেহত হুমুয়াই দিয়া হয়। হুমুয়াই দি পেলাই তারপর বংশান্তরিত ব্যাকটেরিয়া, ট্রান্সজেনিক ব্যাকটেরিয়া সৃষ্টি করা হয়। এই প্রক্রিয়াত ইনসুলিন এ আর বি শৃঙ্খলর সমর্থক ডিএনএ নিউক্লিওটাইডর শৃঙ্খল গঠন করে ইকলাই ব্যাকটেরিয়ার প্লাজমিডত সংস্থাপন করা হয়। সো ইয়াতে কি হয়েছে, যেতিয়া ব্যাকটেরিয়াটোর বিভাজন হয়, হয়ে পেলায় নতুন নতুন ব্যাকটেরিয়ার সৃষ্টি হয়, তেতিয়া সেই ব্যাকটেরিয়া সমূহত এই ইনসুলিন থকা শৃঙ্খলর সৃষ্টি হয়। রিকম্বিনেন্ট মানব ইনসুলিন জিনযুক্ত প্লাজমিডর সহায়ত ইকলাই ব্যাকটেরিয়ায় মানব ইনসুলিনের এ আর বি শৃঙ্খল পৃথকে পৃথকে প্রস্তুত করে নিষ্কাশিত আর ডাইসালফাইড বনর সৃষ্টির দ্বারা মানব ইনসুলিন প্রস্তুত করে। সো ইয়াতে কি হয়েছে, ব্যাকটেরিয়ার দেহ দুটা শৃঙ্খলর সৃষ্টি হয়, শৃঙ্খল এ আর বি, আর শৃঙ্খল এ আর বি দুটা এটা সালফাইড ডাইসালফাইড বন্ডর সহায়ত বান্ধ খাই থাকে। ইয়াক পৃথক করে পেলে মানব ইনসুলিন প্রস্তুত করে মানুষের মধুমেহ রোগ ট্রিটমেন্টত ব্যবহার করা হয়। কোশ্চেন নম্বর 9 চমুকৈ লিখা 2020ত আহিছে, আনুবংশিক চিকিৎসা। সো আনুবংশিক চিকিৎসা হৈছে এনেকুৱা চিকিৎসা যার দ্বারা বংশগতি রোগ নোহোৱা করার চেষ্টা করা হয়। সো আনুবংশিক চিকিৎসা হৈছে এনেকুৱা এটা চিকিৎসা যার দ্বারা জীবর বংশগতির রোগ থাকে, যিকোনো বংশগতির রোগ জীবর থাকে, জীবর জন্মর সময়ের পৰা ব্যক্তির দেহত দেখিবলৈ পোৱা যায়, তেনেকুৱা রোগ চিকিৎসা করা হয়। এই চিকিৎসার বাবে ভ্রূণ অবস্থাতে জিনের ত্রুটি নির্ণয় করে মানব দেহর কোষ আর কলার ভিতরলৈ জিনের প্রবেশ ঘটায় বেমারের চিকিৎসা করা হয়। এনে ক্ষেত্রত কি করা হয়, যেতিয়া মানব কেঁচুয়া এটা ভ্রূণ অবস্থা থাকে, তেনে ক্ষেত্রতে ইয়ার বংশগতির যেটু বেমার হওয়ার সম্ভাবনা থাকে তাক নির্ণয় করে, তাক চিনাক্ত করে তারপিছত তার কলা বা কোষর ভিতরলৈকে জিন প্রবেশ করে পেলায় এনেকুৱা রোগ চিকিৎসা করা হয়। ইয়ার দ্বারা কোনো অকামিলা জিনের ঠাইত সুস্থ জিন ভরাই দি কাম করার সুবিধা করে দিয়া হয়। এনে ক্ষেত্রত কি করা হয়, যেটু জিনীয় রোগ মানে কি, যেটু ব্যক্তির দেহত জিন আছে কিন্তু জিনটুয়ে তার কাম করিব পৰা নাই, জিনটু অকামিলা, তেনে ক্ষেত্রত জিনটুক উলিয়াই পেলায় এটা কাম করিব পৰা এটা সক্রিয় জিন হুমুয়াই দি পেলায় আনুবংশিক চিকিৎসা করা হয়। প্রথম আনুবংশিক চিকিৎসা করা হয়েছিল 1990ত এজনী 4 বছরীয় ছোৱালীৰ উপর যার অসুখ আছিল এডিনোসাইন ডি এমাইনেসর নাটনি। সো এডিনোসাইন ডি এমাইনেসর নাটনি এটা আনুবংশিক রোগ, আর এনেকুৱা রোগ হয়েছিল এজনী 4 বছরীয় ছোৱালীর যার চিকিৎসার কারণে পোন প্রথমে বেশি দিন হওয়া নাই, 1990ত আনুবংশিক চিকিৎসা করা হয়েছিল। সো ইয়াতে আমার ইয়ারলি কোশ্চেন পেপার সলভ হল, তার মানে চ্যাপ্টার সলভ হয়ে গেল। সো ভিডিও ভাল লাগলে লাইক করবা, ফ্রেন্ডসর সাথে শেয়ার করবা আর চ্যানেল সাবস্ক্রাইব করবা। থ্যাংক ইউ।